নমস্কাৰ, এই ভিডিঅ'টোৰ যোগেদি এটা গুৰুত্বপূৰ্ণ বিষয় মই আপোনালোকৰ লগত আলোচনা কৰিম। সেইটো হৈছে ইয়াতে অসম চৰকাৰৰ কমিশনাৰ এণ্ড ছেক্ৰেটাৰী ডাঙৰীয়াই যিখন অফিচ মেমৰেণ্ডামত চহী কৰিছে ড্ৰেইনেজ এলাউন্স সম্পৰ্কীয়, সেই সম্পৰ্কীয় কেইটামান গুৰুত্বপূৰ্ণ কথা ইয়াতে উত্থাপন কৰিম। বহুতে বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে সংবাদ মাধ্যমত কোৱা কেবিনেটৰ সিদ্ধান্ততোহে শুনিছে, যে অসম চৰকাৰৰ কেবিনেটৰ যি 11 তাৰিখৰ সিদ্ধান্ত, 11 আগষ্টৰ সিদ্ধান্ত, তাতে ড্ৰেইনেজ এলাউন্সটো 28% কৰিলে বুলি সেই বিত্তমন্ত্ৰী ডাঙৰীয়ানে যি ঘোষণা কৰিছিলে সেই ঘোষণাটোৱে শুনিছিলে। কিন্তু যি অফিচিয়েল যিখন অৰ্ডাৰ, সেই অৰ্ডাৰটো দেখা নাছিলে। মই ভিডিঅ'টোৰ যোগেদি সেইখিনি মই দেখুৱাই দিছোঁ, তাৰ মূল কথা কেইটামান কৈ দিছোঁ। এতিয়া বহুতে এইটো কথা জানিব বিচাৰি আছে যে 28% ড্ৰেইনেজ এলাউন্সটো আচলতে কেতিয়াৰ পৰা কাৰ্যকৰী হ'ব। ইয়াৰ উত্তৰটো হৈছে যে 2021 চনৰ 1 জুলাইৰ পৰাই ই কাৰ্যকৰী হ'ব। ইতিমধ্যে জুলাই মাহৰ দৰমহা প্ৰায়বিলাক কৰ্মচাৰীয়ে পালে, আৰু যিসকলে পোৱাও নাই দুই এদিনতে হয়তো তেওঁলোকো পাব। এতিয়া জুলাই মাহৰ দৰমহাটো এতিয়া 28% ডিএনএছত এতিয়া বনোৱাৰ সময় নাই, গতিকে সেই জুলাই মাহৰ দৰমহাটো এটা ইনষ্টলমেণ্টত ইয়াতে এৰিয়া হিচাপে পাব বুলি অৰ্ডাৰটো লিখা হৈছে। পুনৰ কৈছোঁ কথাটো, যে জুলাই মাহটোৰ যি বৰ্ধিত মুৰগীয়া বানচ, সেই বৰ্ধিত মুৰগীয়া বানচৰ টকাখিনি এটা ইনষ্টলমেণ্টত এৰিয়াৰ হিচাপে পাব আৰু পেঞ্চনাৰসকলেও পাব। আৰু এটা কথা কৈছে যে এই জুনৰ 30 তাৰিখলৈকে, মানে 2021 চনৰ জুন মাহৰ 30 তাৰিখলৈকে 2020 চনৰ 1 জানুৱাৰীৰ পৰা এই সম্পূৰ্ণ 1.5 বছৰ কাল 17% ডিএনএছ এলাউন্সতে থাকিব। এতিয়া কোনোৱে কোনোৱে যদি দৰমহা পাবলগীয়া হৈ আছে বহুত মাহৰ একেলগে, তেতিয়াহ'লে হিচাপটো কেনেকৈ কৰিব? এই 28% কেৱল 2021 চনৰ 1 জুলাইৰ পৰাহে কাৰ্যকৰী হ'ব। তাৰ আগত, মানে 2020 চনৰ 1 জানুৱাৰীৰ পৰা 2021 চনৰ 30 জুনলৈকে 17% ডিএনএছ এলাউন্স হিচাপতে থাকিব। অৰ্থাৎ এই জুলাইৰ আগৰ সময়ছোৱাৰ কোনো ধৰণৰ এৰিয়া পোৱা নাযাব, 17% ডিএনএছেই হৈ থাকিব। এই কথাটো ইয়াতে স্পষ্ট কৰি দিছে। আৰু এটা ইয়াতে গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে, সেই কথাখিনি মই চাই দিছোঁ। ইয়াতে আপোনাৰ 5ৰ 2 নম্বৰ পইণ্টত মই এতিয়া কোৱা কথাটো আছে, 1 জুলাইৰ পৰা কাৰ্যকৰী হ'ব বুলি। তাৰপিছত আৰু এই যিটো 28%, সেই 28%টো আগষ্ট মাহৰ দৰমহাৰ পৰা, মানে এইটো দৰমহাৰ লগত পাব বুলি ইয়াতে উল্লেখ কৰিছে। তাৰপিছত আৰু এটা ইয়াতে কথা আছে, এইটো 3 নম্বৰ পইণ্টটো আপোনালোকে চাওক। দ্য অৰ্ডাৰ চেল অলছ' বি এপ্লিকেবল টু ৱৰ্কচাৰ্চ এমপ্লয়িজ, যিসকল ৱৰ্কচাৰ্চ কৰ্মচাৰী আছে সেইসকলেও এই 28% মুৰগীয়া বানচটো পাব। এণ্ড টু ড'জ পেইড ফ্ৰম কণ্টিজেনাচ এণ্ড হোল্ডিং পোষ্ট কেৰিং আইডেণ্টিকেল পে স্কেলছ এজ এপ্লিকেবল টু দ্য এমপ্লয়িজ অফ দ্য ৰেগুলাৰ এষ্টাব্লিছমেণ্ট অফ কৰেছপণ্ডিং কেটেগৰিজ। গতিকে কাৰ কাৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব সেই কথাটো কৈছে। আৰু মই বাকীখিনি কথা ক'লোৱেই যে ইয়াতে যি জুন মাহৰ 30 তাৰিখলৈকে আছে সেইখিনিলৈকে 17% থাকিব। আৰু প্রথমতে এটা কথা নোট কৰি, মানে গুৰুত্ব দি লিখিছে ইয়াতে, দ্য পেমেণ্ট অফ অন একাউণ্ট অফ ডি এ অৰ ডি আৰ ইনভলভিং ফ্ৰেকশ্যন অফ 50 পেছ এণ্ড এবভ মে বি ৰাউণ্ডেড অফ টু দ্য নেক্সট হায়াৰ ৰুপি এণ্ড ফ্ৰেকশ্যন অফ লেছ দেন 50 পেছ মে বি ইগনোৰ্ড। অৰ্থাৎ যেতিয়া ডিএনএছ এলাউন্সটো গণনা কৰা হয়, গণনা কৰোঁতে যদি 50 পইচা বা তাতকৈ বেছি হয় তেতিয়া পৰৱৰ্তী সেই সংখ্যাটোত ৰাউণ্ড অফ কৰা হয়, আৰু যদিহে 50 পইচাৰ তলত হয় তেতিয়াহ'লে তাক ইগনোৰ কৰা হয়, অৱজ্ঞা কৰা হয়। অৰ্থাৎ মই উদাহৰণসহ কৈছোঁ, ধৰি লওক কোনোবা এজন কৰ্মচাৰীৰ ডিএনএছ এলাউন্সটো হিচাপ কৰোঁতে 1010.60 টকা হ'ল। 1010.60 টকাটো তেতিয়া কি বুলি ধৰা হ'ব? 1011 টকা বুলি ধৰা হ'ব। 10 টকা 60 পইচাটো কি হ'ব? ৰাউণ্ড অফত 11 টকা হ'ব। বুজি পাইছে? যদিহে 1010.39 টকা হয় তেতিয়া 45 পইচাটো বাদ দিব লাগিব, সেইটো 1010 টকাই ধৰিব লাগিব। বুজি পাইছে? 50 পইচাতকৈ কম হ'লে তাক ইগনোৰ কৰা হয়, এৰি দিয়া হ'ব। যদি 50 পইচা বা তাতকৈ বেছি হয় তেতিয়াহ'লে পৰৱৰ্তী যিটো টকা সেইটোত ধৰি পেলাই ৰাউণ্ড অফ কৰা হয়। এইখিনি কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত নতুনকৈ যোগদান কৰা কৰ্মচাৰীসকলে কেনেধৰণে 28% মুৰ্গীয়া বানচ বৃদ্ধি পাব, তেওঁলোকে কিমানমান টকা বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে ইত্যাদি সম্পৰ্কত এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপলোড কৰা হ'ব, আপোনালোকে চাবলৈ নাপাহৰিব। শেষত কওঁ, শিক্ষা বিষয়ক বিভিন্ন বা বাতৰিৰ লগতে শেহতীয়া তথ্য পাতি আৰু শিক্ষিত নিবনুৱাসকলে যাতে এটা চৰকাৰী চাকৰি পায় তাৰ কাৰণে সাম্ভাব্য বিভিন্ন দিহা পৰামৰ্শৰে কুমাৰ বসন্ত আসাম ইউটিউব চেনেলে বিভিন্ন ধৰণৰ ভিডিঅ' প্ৰকাশ কৰি আহিছে। গতিকে আপুনি যদিহে চেনেলটো প্ৰয়োজন বুলি অনুভৱ কৰে, জোল চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ। জয় অসম।